ইতিমধ্যে সমগ্র বিশ্বতেই বিখ্যাত হৈ পৰিছে তিনিচুকীয়া জিলাৰ বাৰেকুৰি বাৰেকুৰিবাসীয়ে হলোবান্দৰ সংৰক্ষণ কৰি ইতিমধ্যে সুনাম কঢ়িয়াই আনিছে আৰু যিহেতু সকলোৰে মাজত পৰিচিত হৈ পৰিছে এখন গাঁও আৰু যিহেতু 23 আৰু 24 অক্টোবৰ তাৰিখে বিশ্ব হলৌ দিৱস আৰু এই বাৰেকুৰি যিটো জনপ্ৰিয় হৈ পৰিছে তাৰ কাৰণ হৈছে হলোবান্দৰ সংৰক্ষণ আৰু এইখন গাঁৱতে যিহেতু বাৰেকুৰিবাসীয়ে এনেদৰে যিহেতু পূৰ্বৰ ঐতিহ্যৰ পৰাই হলোবান্দৰ সংৰক্ষণ কৰি আহিছে তাৰ বাবে কিন্তু এইখন গাঁৱে ইতিমধ্যে সকলোৰে সুনাম কঢ়িয়াই আনিছে আৰু যিহেতু মন কী বাত অনুষ্ঠানত ইতিমধ্যে প্ৰধানমন্ত্ৰীগৰাকী নিজে বাৰেকুৰি যিহেতু বিখ্যাত বা হলোবান্দৰ বাবে যে হলোবান্দৰ সংৰক্ষণৰ বাবে যে বিশেষ ভূমিকা পালন কৰিছে সেয়া কিন্তু শলাগ লৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰপিছত কিন্তু সকলোৰে মাজত আনন্দ উৎসাহ আৰু এই মুহূৰ্তত দেখা পোৱা গৈছে যিহেতু 23 আৰু 24 অক্টোবৰ দিনাখন যিহেতু বিশ্ব হলো দিৱস পালন কৰা হ'ব তাৰ বাবে প্ৰস্তুতি ইতিমধ্যে দেখা পোৱা গৈছে চলোৱা হৈছে আৰু এই যি বাৰেকুৰিত যি বিদ্যালয় ওচৰ বিদ্যালয়ৰ ফালৰ পৰা ইতিমধ্যে ছাত্ৰ ছাত্ৰীখিনি যিহেতু বিশ্ব হলৌ দিৱসৰ বাবে প্ৰস্তুতি চলোৱা হৈছে এনেদৰে চফাই অভিযান এই মুহূৰ্তত চলিছে আৰু যিহেতু অসম চৰকাৰৰ ফালৰ পৰা ইতিমধ্যে কেইবাগৰাকী মন্ত্ৰী আৰু উপস্থিত থাকিব বিধায়ক উপস্থিত থাকিব আৰু তাৰ বাবে যিহেতু এক সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰা হ'ব তাৰ লগতে বিভিন্ন কাৰ্যসূচী কিন্তু ৰূপায়ণ কৰা হ'ব এই বিশ্ব হলৌ দিৱসত আৰু 2024 বৰ্ষৰ বিশ্ব হলৌ দিৱসৰ বাবে বাৰেকুৰিত কিন্তু এই মুহূৰ্তত দেখা পোৱা গৈছে উখল মাখল পৰিৱেশ সকলোৱে যিহেতু বাৰেকুৰি গাঁওখন যিটো সকলোৰে মাজত জনপ্ৰিয় যিহেতু এই সেই মুহূৰ্ততে ইতিমধ্যে পৰ্যটকৰ আগমন ঘটে দেশ বিদেশৰ বিভিন্ন প্ৰান্তৰ পৰা আৰু এই যি হলৌ দিৱসৰ উদযাপনৰ বাবে কিন্তু কেইবাজনো লোক ইতিমধ্যে আহি উপস্থিত হ'বহি বিশ্বৰ পৰা আৰু যিহেতু এই যি বাৰেকুৰিৰ আমি বৰ্তমান দৃশ্য দেখুৱাইছোঁ যিহেতু প্ৰস্তুতি চলোৱা হৈছে আৰু ইতিমধ্যে কেইবাজনো লোক উপস্থিত আছে আৰু বাৰেকুৰিবাসীৰ বাবে এয়া কিন্তু এক সৌভাগ্যৰ কথা যিহেতু এনেদৰে প্ৰতিটো দিনে তেওঁলোকে কিন্তু হলোবান্দৰ যদি সংৰক্ষণ কৰে আৰু খুব সুন্দৰভাৱে তেওঁলোকে চোৱা চিতা কৰে মানুহৰ লগত একেলগে আচলতে বসবাস কৰে হলোবান্দৰ যাৰ বাবে কিন্তু সকলোৱে ইতিমধ্যে শলাগ লৈছে আৰু এই মুহূৰ্তত যিহেতু বাৰেকুৰিবাসী ৰাইজ উপস্থিত আছে তেওঁলোকে কিন্তু খুব সুন্দৰভাৱে ইতিমধ্যে বিশ্ব হলৌ দিৱস উদযাপন কৰিবৰ বাবে প্ৰস্তুতি চলাইছে আৰু সকলোৱে সাজু হৈছে যেনে আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব 23 আৰু 24 তাৰিখে ইতিমধ্যে বিশ্ব হলৌ দিৱস কেনেদৰে প্ৰস্তুতি চলোৱা হৈছে বিশ্ব হলৌ দিৱসৰ প্ৰস্তুতি তুংগত উঠিছে যি মানে আমি অনুভৱ কৰিছোঁ যে হলৌ দিৱস আৰম্ভ হ'লেই তেনেকুৱা এটা পৰিৱেশ মানে সৃষ্টি হৈছে নিশ্চয় আপোনালোকে মানে দেখিছে বহুত ৰাইজ এই অঞ্চলৰ এই পৰিদৰ্শন কৰিবৰ কাৰণে আহিছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীবিলাকে ঠাইডোখৰ পৰিষ্কাৰ পৰিচ্ছন্ন কৰিবৰ কাৰণে আহিছে কিছুমান মানে ইতিমধ্যে দেখা হ'ল ছাইণ্টিষ্টো আমাৰ মাজলৈ আহিছে দিহা পৰামৰ্শ দিবৰ কাৰণে আৰু বহুতো ইতিমধ্যেই যি বন্যপ্ৰাণী তথ্যচিত্ৰ নিৰ্মাতা দেশ মানে মানে আপোনাৰ দেশ বিদেশৰ তেনেকুৱা মানে স্থিতিবিল লোৱা খুব কম সময়ৰ ভিতৰতে সিহঁতে আহি এই অঞ্চল এই ঠাইৰ পৰা গ'লহি আৰু ইতিমধ্যে আপোনালোকে দেখিছে এই আপোনাৰ পতাকা উত্তোলন আৰু আপোনাৰ যিবিলাক হলোবান্দ বাৰেকুৰি অঞ্চলৰ পৰা হেৰাই গ'ল সিহঁতৰ স্মৃতিত আমি মাল্যাৰ্পণ কৰি মাল্যাৰ্পণৰ থলী নিৰ্মাণ কৰি থকা হৈছে পানী খোৱা পানী ব্যৱস্থাৰ কাৰণে ঠাই নিৰ্মাণ কৰি থকা হৈছে জিৰণি চৰা নিৰ্মাণ কৰি থকা হৈছে এই গোটেইবিলাক মানে সৰ্বাংগ সুন্দৰ হৈ উঠিছে অভ্যৰ্থনা সমিতিৰ উদ্যোক্তা সমিতিৰ ব্যৱস্থা গ্ৰহণ কৰিছে গোটেই ব্যৱস্থাসমূহ আমাৰ অভ্যৰ্থনা সমিতিৰ সভাপতি মাকুম সমষ্টিৰ তত্ত্বাৱধায়ক বিধায়ক বলিন চেতিয়াদেৱে গোটেই বস্তুসমূহ আমাক পৰ্যবেক্ষণ কৰি আছে আৰু এইবাৰ সাংস্কৃতিক সন্ধিয়া আপোনালোকে ৰাখিছে শোভাযাত্ৰা ৰাখিছে আৰু এই জনামতে দেখি বিদেশী পৰ্যটকো আহে কিন্তু এই অনুষ্ঠান উপভোগ কৰিব হয় হয় এই অনুষ্ঠানটো আয় কৰিবৰ কাৰণে আমি অসমৰ এই যি চৰকাৰৰ পৰিৱেশ মন্ত্ৰী পৰ্যটন মন্ত্ৰী এই অঞ্চললৈ আহিব মুখ্যমন্ত্ৰী অহাৰ কথা আছে এতিয়ালৈকে আমি ফুল হেৰিটো পৰা নাই কিন্তু পৰ্যটন মন্ত্ৰী অহাৰ কথা নিশ্চিত কৈছে বিধায়কসকল আহিব চৰকাৰৰ প্ৰতিনিধি বিষয়াসকল এই অনুষ্ঠানলৈ আহিব আৰু এই অঞ্চললৈ শোভাযাত্ৰাটো এটা আটক ধুনীয়া শোভাযাত্ৰা হ'ব প্ৰায় আমি 10,000 শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব দল অংশগ্ৰহণ কৰিব হলো সংৰক্ষণৰ যি হেৰি সেই ব্যৱস্থাসমূহ দেখুৱাব হলো কেনেদৰে আমি সংৰক্ষণ কৰিম কেনেদৰে হলো দুৰ্যোগত পতিত হয় সেই গোটেইসমূহ আমি পৰিস্ফুট হ'ব আৰু শোভাযাত্ৰাত অংশগ্ৰহণ শোভাযাত্ৰাও হ'ব আৰু শোভাযাত্ৰাৰ উপৰিও শেষৰ দিনা এক সাংস্কৃতিক সন্ধিয়াও অনুষ্ঠিত হ'ব ধন্যবাদ
ধন্যবাদ। এয়া আমি দেখুৱাইছোঁ বাৰেকুৰিৰ পৰা, বাৰেকুৰিৰ দৃশ্য যিহেতু 23-24 তাৰিখ ইতিমধ্যে বিশ্ব হলৌ দিৱস সকলে পালন কৰিব, বাৰেকুৰিবাসীয়ে উদযাপন কৰিব, লগতে তিনিচুকীয়াৰ কিন্তু বিভিন্ন প্ৰান্তৰ পৰা, তিনিচুকীয়া ওচৰে পাছে চুবুৰীয়া অঞ্চল অৰুণাচল বহুতো ঠাইৰ পৰা ইতিমধ্যে যি পৰ্যটকৰ আগমন ঘটিব, এই কিন্তু বাৰেকুৰিৰ যি বিখ্যাত আচলতে হলৌ বান্দৰৰ বাবে সেই তাত কিন্তু বাৰেকুৰি দেখা পোৱা গৈছে। বৰ্তমান উখল মুখল পৰিৱেশ, সকলোৱে প্ৰস্তুতি চলাইছে আৰু যিহেতু বিশাল এক আয়োজন কৰা হৈছে এই মুহূৰ্তত, আমি দেখুৱাই থাকিম News18 দৰ্শকক, আমি দেখুৱাইছোঁ এই মুহূৰ্তত বাৰেকুৰিৰ পৰিৱেশ কেনেদৰে আচলতে উদুলি মুদুলি পৰিৱেশ, সকলোৰে মনত আনন্দ উৎসাহ, সকলোৱে বাৰেকুৰিৰ যি ঐতিহ্য ক'ব লাগিব তিনিচুকীয়া জিলাখনৰ, এই বাৰেকুৰি গাঁও, এই বাৰেকুৰিবাসী কিন্তু বৰ্তমান উলহ মালহেৰে কিন্তু হলৌ দিৱস পালন কৰিবৰ কাৰণে তেওঁলোকে সকলো প্ৰস্তুতি চলাইছে আৰু ইতিমধ্যে দেখা পোৱা গৈছে সকলোৰে মনত আনন্দ উৎসাহ। আৰু আমি দেখুৱাই থাকিম পৰিৱেশ কি কি বাৰেকুৰিত কৰা হয় আৰু কেনেদৰে তেওঁলোকে এইবাৰ বিশ্ব হলৌ দিৱস উদযাপন কৰিব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।